আমাৰ এটো পৰম্পৰাগত চলি আছে প্ৰায় 1899 চনৰ পৰা এই পূজাটো আমাৰ আৰম্ভ হৈছে বলপুৰ মানে যেটো মানে সম্পানদে ঘাট আছে তাতে আমি প্ৰতি বছৰে এনেকে পালন কৰোঁ বিসৰ্জন দিওঁ মানে যেটো মানে এৰি বিসৰ্জন দিয়া হয় এটা নৌকাত উঠাই সাত পাক মানে ঘূৰাই তাৰ পিছতে এৰি কৰ দিওঁ বিসৰ্জন দিয়া হয় এ পূৰ্বৰ পূজা পৰা চলি আছে এটো বহুত রাইজ আছে ভক্তমান রাইজ বহু ঠাইৰ পৰা ইয়াত আহিছে বল যেটো বহলপুৰৰ প্ৰাসংগণত দুৰ্গা পূজা হয় এই দুৰ্গা পূজাৰ আমাৰ যিখিনি মানে সমাগম ইয়াত বিৰাট ডাঙৰ এটা সমাগম হয় পশ্চিম এইখিনি আমাৰ এই বহুত অঞ্চলৰ পৰা মানুহ সমাগত হয় ইয়াত আৰু এই দুৰ্গা দেৱী আমাৰ এই দশমী তিথিত আজি এই বিসৰ্জন দিয়া হয় আৰু ইয়াত আমাৰ ইয়াত ব্যতিক্ৰম এটা দেখিবলৈ পোৱা যায় গোটেই আমাৰ এইখিনি ৰাইজে নৌকাত উঠি আৰু আমাৰ এই মা দুৰ্গা দেৱীক ইয়াতে বিসৰ্জন দি পেলাই চম্পা নদীত কি কৰে হাত পাৰ ঘূৰাই চম্পা নদীত হেৰি কৰি উটুৱাই দিয়ে তাৰমানে আগৰ পৰম্পৰা আমাৰ বহু দিনৰ পৰা চলি আহিছে আৰু আমি দেখা পাই আছোঁ যিমান দিনৰ পৰা তেতিয়াই দেখা পাইছোঁ যে চম্পা নদী ইয়াতে আমাৰ মা দুৰ্গাক ইয়াতে বিসৰ্জন দিয়া হয় আৰু বহুত সমাগম আমাৰ ইয়াতে প্ৰায় 5000 মানুহ হ'বই আৰু বহুত মানুহ হয় আৰু বহুত ভাল লাগে ইয়াতে তেনেকৈ এটা অনুষ্ঠান দেখি পেলাই সকলোৱে আনন্দিত হয় আৰু